Mazakahot bimanot prosondo jukaroni turbulence Mazakahote bimanot wa prosondo jukaroni ahoto hoise pray 40 koraki koi jatri bimanor jukaroni jatri koi humal goi ekhonor uporot thoka boy bostur cabinot air europar ekhon biman jot spainor pora uruguay obimukhe jatra kori asile bimankhon ar tat ei jatri hokolor obostha sao ki hoise goi Mazakahote hua prosondo jukaronir babe bimankhon Braziloloi divert koribolokia hoy বিমানখনে এ আপোনালোক দৃশ্য দেখাইছো জৰুৰীকালীন ভাৱে ব্ৰাজিলৰ নাটাল আন্তৰাষ্ট্ৰীয় বিমানবন্দৰত অৱতৰণ কৰে মাজাকাখত হোৱা বিমানৰ এই জুকাৰণী আৰু ভয়ংকৰ জুকাৰণী আহত হোৱা 40 গৰাকী লোকৰ 30 জনক বিমানবন্দৰতে চিকিৎসা কৰাৰ বিপৰীতে 10 জনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ইয়াৰ 7 জনৰ অৱস্থা অতি সংকটজনক অৱশ্যে মাজাকাখত হোৱা এই স্বাভাৱিক জুকাৰণীৰ কাৰণ এয়াৰ ইউৰোপাই এতিয়াও প্ৰকাশ কৰা নাই ব্ৰাজিলৰ সময় অনুসৰি সোমবাৰে পুৱতি নিশা এই ঘটনা সংঘটিত হৈছিল Jolahod নহয় ৰাষ্ট্ৰীয় ঘাইপথৰ প্ৰকাণ্ড এটা ঘৰিয়াল নিখা ব্যস্ত ৰাজপথত ঘুৰি ফুৰিল এটা প্ৰকাণ্ড ঘৰিয়ালে দৃশ্য চাওক মহাৰাষ্ট্ৰৰ ৰত্নাগিৰি জিলাৰ সিপনুলৰ এয়া দৃশ্য ধাৰাসাৰ বৰষুণ হৈ থকাৰ মাজত জলাহৰ পৰা ৰাষ্ট্ৰীয় ঘাইপথলৈ উলাহিল ঘৰিয়াল যাৰ ফলত আতংকিত হৈ পৰিল পথচাৰী তথা বাহনৰ চালকসকল অৱস্থা তাৰ মাজতে একাংশই নিজৰ মোবাইলত বন্দী কৰিলে এই দৃশ্য ঘৰিয়ালৰ বিচৰণৰ এয়া হততে নেদেখা এটা দৃশ্য इस पवन ले देखी पवन कार्ड क्या एप्पल से करी দিল্লী উচ্চ ন্যায়ালয়ত আজি কেজৰিৱালৰ আবেদনৰ শুনানি আছে সিবিআইৰ গ্ৰেপ্তাৰ ৰিমাণ্ডৰ সিদ্ধান্তক প্ৰত্যাহ্বান জনাই সোমবাৰে দাখিল কৰিছিল আবেদন অৰবিন্দ কেজৰিৱালে ন্যায়াধীশ নীনা বনসাল কৃষ্ণৰ নেতৃত্বাধীন বিচাৰপীঠত হ'ব শুনানি বিচাৰ আদালতৰ 26 জুনৰ আদেশক প্ৰত্যাহ্বান কেজৰিৱালৰ যাৰ অধীনত 3 দিনৰ বাবে সিবিআই ৰিমাণ্ডত প্ৰেৰণ কৰা হৈছিল মুখ্যমন্ত্ৰী গৰাকী পুৰানীতি কেলেংকাৰীত 21 মাৰ্চত আম আদমি পাৰ্টিৰ নেতা গৰাকী গ্ৰেপ্তাৰ কৰিছিল ইডিয়ে বিগত কেইবাদিনো ধৰি হৈ থকা ৰাজ্যৰ নেৰানেপেৰা বৰষুণৰ ফলতে বান পৰিস্থিতি অধিক ভয়ানক ৰূপ লৈছে বিভিন্ন ঠাইত বিশেষকৈ চুবুৰীয়া ৰাজ্য অৰুণাচল প্ৰদেশ আৰু মেঘালয়তো বানপানী অৰ্থাৎ বৰষুণ খুব হৈছে তাৰ পৰা যিবোৰ নদী নামি আহিছে বান পৰিস্থিতিৰ উদ্ভৱ হৈছে তাত হে নদীসমূহৰ বাহনী পানীৰ ফলত ব্ৰহ্মপুত্ৰৰ লগতে ৰাজ্যৰ আটাইকেইটা নৈ উপনৈৰ জলস্তৰ উফন্দি উঠাৰ ফলত বান পৰিস্থিতি অৱনমিত হৈছে কেবাটা মথাৰি ছিগিছে প্লাবিত হৈছে হাজাৰ হাজাৰ গাঁও বানৰ কবলত 19খন জিলাৰ 1275 গাঁও 72টা আশ্ৰয় শিবিৰত আছে 8000ৰো অধিক লোক আশ্ৰয় শিবিৰত আছে 3361 জন পুৰুষ 2868 গৰাকী মহিলা আশ্ৰয় শিবিৰত আছে 1800ৰো অধিক শিশু কৰিমগঞ্জত সৰ্বাধিক 244 জন লোক আশ্ৰয় শিবিৰত তেওঁলোকে থিতাপি লৈ আছে 64টা স্থানত বানাক্ৰান্ত সাহায্য সামগ্ৰী বিতৰণৰ ব্যৱস্থা কৰা হৈছে ইফালে 4,85,000ৰো অধিক জীৱ-জন্তু বানপানীত ক্ষতিগ্ৰস্ত হৈছে ৰাজ্যৰ এয়া বান পৰিস্থিতি বলিয়া বানৰ তাণ্ডৱীয়া ধাৰাসাৰ বৰষুণৰ ফলত উফন্দি উঠিছে দুধনৈ নৈৰ জলস্তৰ ফেনে ফুটকাৰে বাঢ়িছে পানী নৈৰ পানী বৃদ্ধি হোৱা আতংকিত হৈ পৰিছে নৈপৰীয়া ৰাইজ ইফালে নৈৰ জলস্তৰ বৃদ্ধি হোৱাৰ পিছতে দুধনৈ চিলুক সংযোগী এটা পকী পথলৈকেও ভাবুকি কঢ়িয়াই আনিছে পথৰ কাষত এটি যি অংশ সেয়া কঢ়ি যাওঁ পথৰ কাষৰ মাটি ইতিমধ্যে ফাট মেলিছে মেঘালয়ৰ পৰা নামি অহা ঢলে গোৱালপাৰাৰ বিভিন্ন ঠাইত জলবন্ধ কৰাৰ পূৰ্ণ সম্ভাৱনা দেখা গৈছে চাৰিটাকৈ দৃশ্য চাৰিটাৰ চাৰিটা দৃশ্য এটা মাজুলীৰ দৃশ্য আনহাতে আমি দেখুৱাইছো এয়া দুধনৈৰ দৃশ্য মুঠৰ ওপৰত মাজুলীয়ে কওক ডিব্ৰুগড়ে কওক বা জাজিমুখে কওক তিয়ক জাজিমুখৰ কথা বা এয়া আপুনি দুধনৈৰ কথাই কওক অত্যন্ত ভয়ানক পৰিস্থিতি তিনিচুকীয়া বোকাখাত ডিগবৈ শিৱসাগৰৰ যি বান পৰিস্থিতি ক্ৰমাৎ জটিল ৰূপ ধাৰণ কৰিছে এতিয়ালৈকে প্ৰায় 8000ৰো অধিক লোক বানত আক্ৰান্ত হৈ তেওঁলোকে আশ্ৰয় শিবিৰত থিতাপি লৈ আছে কৰিমগঞ্জতো দেখা গৈছে খুব বেছি সংখ্যক লোকে আশ্ৰয় শিবিৰত থিতাপি ল'বলগীয়া হৈছে কাৰণ বাঢ়নী পানীয়ে যথেষ্ট ক্ষয় ক্ষতি কৰিছে বহু ঠাই Rajat Kromat Bhabaho Hoi Porisa Ban Porisity, Neranapara Borokono Follow to Fondi Utis Raja Noi Pono Homo, Honipura Borsolato, Brahmputra Barni Panie, Loisa Hongari Rub, Borsola Bitanova Homostri on Torgoto, Art Honko Di Gao Banor Kobolon, Brahmputra Nodir Barni Panie, Plabito Corisa on Soltur, Bosa Himolu, Sitol Marie, Hila Bosti, Tidi number, Sil Marie Logote Keba, Hector, Krihi Bhumi. বসাহিমলৰ এটা পথ সম্পূৰ্ণৰূপে বিধস্ত হোৱাৰ পথৰ ওপৰেদি পানী বাগৰি আছে যাৰ ফলত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে যাতায়াত ব্যৱস্থা এপিনে অঞ্চলটোৰ বান পৰিস্থিতি বুজ লবলৈ খনিতপুৰ জিলা প্ৰশাসন এতিয়ালৈকে উপস্থিত নোহোৱাত অসন্তুষ্টি প্ৰকাশ কৰিছে বান পীড়িতই আৰু প্ৰতিকূল বতৰৰ বাবে অসমৰ দুই জিলাত Red alert দিয়া হৈছে পশ্চিম কাৰ্বি আংলং আৰু ডিমা হাছৰ বাবে ৰেড এলাৰ্ট জাৰি কৰা হৈছে বৰঝাৰৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা ৰেড এলাৰ্ট জাৰি কৰা হৈছে ৰাজ্যৰ 9খন জিলাত অৰেঞ্জ এলাৰ্ট দিয়া হৈছে 22খন জিলাত দিয়া হৈছে ইয়েলো এলাৰ্ট বৰপেটা নলবাৰী বঙাইগাঁও জোৰহাট মাজুলী শিৱসাগৰ চৰাইদেউ ডিব্ৰুগড় তিনিচুকীয়া জিলাত অৰেঞ্জ এলাৰ্ট দিয়া হৈছে 22খন জিলাত ইয়েলো এলাৰ্ট ক্ৰমে কামৰূপ মহানগৰ কামৰূপ গোৱালপাৰা কোকৰাঝাৰ চিৰাং ধুবুৰী দক্ষিণ হালমৰা বাক্সা তামুলপুৰ দৰং উদালগুৰি Honitpur, Norga, Moriga, Hojai, Golakhat, Biswanath, Ifale, Lakhimpur, Dhemaji, Kasar, Hailakandi, and logote Karimganj Jilat, Yellow Alert. Assam hoho Uttar Purbat, pasta dinoloke agontok, borokhunor agjanoni ase ঠাই khub beshi porimanor hobo borokhun. Isolated, extremely heavy rain is very likely to occur at isolated places over Arunachal Pradesh, Assam, Meghalaya and Tripura. साथ ही साथ हैवी टू वेरी हैवी रेन हम लोग एक्सपेक्ट कर रहे हैं एक या दो स्थानों में नागालैंड, मणिपुर, मिजोरम और त्रिपुरा के। डे टू की बात करें तो डे टू में एक्सपेक्ट कर रहे हैं कि अरुणाचल प्रदेश, असम, मेघालय, नागालैंड, मणिपुर और मिजोरम और त्रिपुरा के एक या दो स्थानों में थंडरस्टॉर्म लाइटनिंग हम लोग एक्सपेक्ट कर रहे हैं और साथ ही साथ हैवी टू वेरी हैवी रेन विथ आइसोलेटेड एक्सट्रीमली हैवी रेन इज वेरी लाइकली टू अकर एट आइसोलेटेड प्लेसेस ओवर असम, मेघालय। साथ ही साथ हैवी टू वेरी हैवी रेन इज वेरी लाइकली टू अकर एट आइसोलेटेड प्लेसेस ओवर अरुणाचल प्रदेश, नागालैंड, मणिपुर, मिजोरम एंड त्रिपुरा। डे थ्री में एक्सपेक्ट कर रहे हैं कि थंडरस्टॉर्म लाइटनिंग हम लोग एक्सपेक्ट कर रहे हैं अरुणाचल प्रदेश, असम, मेघालय, नागालैंड, मणिपुर, मिजोरम और त्रिपुरा के एक या दो स्थानों में। साथ ही साथ हैवी टू वेरी हैवी रेन हम लोग एक्सपेक्ट कर रहे हैं अरुणाचल प्रदेश, असम, मेघालय, नागालैंड और मणिपुर के एक या दो स्थानों में। साथ ही साथ हैवी रेन एक्सपेक्ट कर रहे हैं मिजोरम और त्रिपुरा के एक या दो स्थानों में। जितो बरजार और बटर विज्ञान संस्था से त्यालु के नलबारी, कार्बी आंगलং, ডিমা হাছাও और তিনিচুকীয়া यार उपरियो आंशिक भावे धुबुरी, गोवालपारा, बंगाईगांव, गोलाघाट, विश्वनाथ, তিনিচুকীয়া और ডিমা হাছাও जिला বৰষুণৰ প্ৰবল বৰষুণৰ সম্ভাৱনা তেওঁলোকে ব্যক্ত কৰিছে। এটা বিৰতিৰ নহয়। অ' সৰসুবুৰীয়া সকলে লগাইছে। Strong মানে might and steel মানুহ সপোন ৰক্ষা কৰোতা আছিল হে ক্যাচ Surya Kumar Yadave Prothame, ball to Horile, Jutotare Porolo Doliale, Arunijek, Helpotar, Bahirulu. Tar Pisot, Buddhimonta Purisoidi, Helpotar Dorigo, catch to Horile. Tirahiru, Kota, Nohokukia. Hidina Sil Kapilde, Honmukhot, West Indies or Vivian Richard. ঐতিহাসিক ফাইনাল খেলখনত ভিভিয়ান ৰিচাৰ্ডে 33 ৰানৰ এক বিস্ফোৰক ইনিংস খেলিছিল যত আছিল 7-4 এক প্ৰকাৰে চূৰ্ণ বিচূৰ্ণ ভাৰতৰ সপোন কিন্তু মদন লালৰ বলত ষ্টিল নহয় ওচৰ চুবুৰীয়া সকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টিল ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে গহপুৰতো ভয়ংকৰ বান পৰিস্থিতি গহপুৰত নাও সহ বানত ডুবিছে এজন যুৱক গহপুৰৰ বাকৰি দলনিৰ কৰ্টেল গাঁৱত এই ঘটনা সন্ধানহীন যুৱকজন সুনীল প্ৰধান ব্ৰহ্মপুত্ৰৰ বানে সংহাৰ চলাইছে কৰ্টেল গাঁৱত পুনপটিয়াকৈ আমি এই মুহূৰ্তত গহপুৰৰ আমাৰ সাংবাদিক পলাশ ফুকনৰ সৈতে সংযুক্ত হৈছো পলাশ অত্যন্ত উদ্বিগ্নতাৰ ছবি কিছু গহপুৰৰ পৰা নিশ্চয়কৈ গীতাশ্ৰী চাওক আমি পুৱাৰে পৰা পৰিৱেশ দেখাই আছো গহপুৰত ব্ৰহ্মপুত্ৰৰ বানে কি এক ভয়াবহ পৰিস্থিতি সৃষ্টি কৰিছে ৰাইজৰ কেনেকুৱা এক সমস্যা সৃষ্টি কৰিছে সকলোবিলাক পৰিৱেশ দেখাই আছো আৰু ইতিমধ্যে পুৱাৰে পৰা এছডিআৰএফৰ দলে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে বহু লোকক ইতিমধ্যে উদ্ধাৰ কৰি আশ্ৰয় শিবিৰলৈ লৈ আনিছে ৰাইজৰ এক প্ৰকাৰ দিশহাৰা হৈ পৰিছে ৰাইজ ক'ত থাকিব কি কৰিব আশ্ৰয় শিবিৰৰ ব্যৱস্থা কৰিছে আশ্ৰয় শিবিৰত বহু লোকে প্ৰায় সহস্ৰাধিক লোকে এই মুহূৰ্তত বসবাস কৰি আছে আৰু এতিয়াৰ কিছু সময় পিছত আমি পোনপটীয়াভাৱে দেখুৱাব পাৰিম এখন স্পীড বোটত এগৰাকী গৰ্ভৱতী মহিলা কেনেদৰে লৈ অহা হৈছে কিছু দূৰত আছে বোটখন হয়তো আহি আছে আৰু সেই দৃশ্য আমি দেখুৱাম তাৰ পূৰ্বে আমি কথা পাতিম যে এই মুহূৰ্তত পৰিস্থিতি কেনেকুৱা বান পৰিস্থিতি কেনেকুৱা হয় এই মাত্ৰটো বানৰ পৰিস্থিতি পুৰা ঠাণ্ডা হৈ আছে পানী বাঢ়ি আছে পানীৰ কমাৰ কোনো চান্স নাই কালি পৰা বাঢ়িৰ পুৰা বাঢ়ি আছে আৰু মানুহ কেনেদৰে জীয়াই থাকিবলগীয়া হৈছে ইমান কষ্ট বহুত হৈছে বহুত কষ্ট হৈ আছে এতিয়া পানী পুৰা ডুব গৈছে পুৰা অঞ্চলটো আপুনি জানে দেখিয়ে আছে এতিয়া লাইভত আপোনালোকে এতিয়া আমি শিবিৰ পাতি পিনে আপোনাৰ 300মান ইয়াতে বহি আছে হ'লে এতিয়া যিকেইটা আপোনাৰ এছ টি আৰ এফৰ দলকেইটা গৈছে আৰু উদ্ধাৰ বাকীয়ে আছে আমাৰ মানুহকেইটা উদ্ধাৰ কৰিবলৈ এটা দৃশ্য দেখুৱাম মই কৈছোঁ যে কিছু আৰু মাত্ৰ কেইমিনিটমানৰ পাছতে এগৰাকী গৰ্ভৱতী মহিলা কেনেদৰে আচলতে তেওঁলোকে ৰিকভাৰ কৰি লৈ আহি আছে আমি দূৰত দেখা পাইছোঁ নাওখন আৰু কিছু মুহূৰ্তৰ পাছত পাব সেই দৃশ্যও দেখাম তাৰ পূৰ্বে এটি দৃশ্য দেখাইছোঁ এখন ভূৰত কেনেদৰে আশ্ৰয় লৈ আছে এগৰাকী লোকে এনেদৰে আচলতে সকলোৰে দুখ দুৰ্দশা কোলাই পাচিয়ে নধৰা হৈ আছে কোনোবাই যদি ভূৰ তৈয়াৰ কৰিলে কলৰ ভূৰ তৈয়াৰ কৰি তাত সহৱস্থান কৰিছে কোনোৱে টুলুঙা নাৱত কোনো লোকক এছ ডি আৰ এফে উদ্ধাৰ কৰি আছে মুঠৰ ওপৰত ৰাইজ এক প্ৰকাৰৰ দিশহাৰা হৈ পৰিছে আপোনাৰ ওচৰলৈ আহিছোঁ পুৱাৰ পৰা কিবা খোৱা হৈছেনে আপোনালোকে আমি এতিয়ালৈকে একো খোৱা নাই অনাহাৰে থাকিবলগীয়া গৰু ছাগলী আছে হয় ৰাস্তাত হয় আপোনাৰ ওচৰলৈ আহিছোঁ কেনেকুৱা পুৱাৰ পৰা কেনেকুৱা হৈ আছে পৰিৱেশটো বান পৰিস্থিতি পৰিৱেশটো একদম ভয়ংকৰ ডাঙৰ হৈ গ'ল মানুহজন একদম ভোকে ভোকে লগনি আছে ঘৰতো যাবলৈ পৰা নাই এতিয়া বোট এটা চলি আছে নাও নাই ঘূৰ নাই মানুহজনে খেৰ গাই আনিবলৈ অসুবিধা এতিয়া গাই গৰু মৰু মৰু অৱস্থাত আছে মানুহো মৰিব নেকি ঠিক নাই হয় আৰু যোৱাকালি যিহেতু এগৰাকী লোক ইয়াত নাও দুৰ্ঘটনা হয় সলিল সমাধি ঘটিছে তেওঁলোকে এছ ডি আৰ এফ বাহিনীয়ে উদ্ধাৰ অভিযান তীব্ৰতৰ কৰি তোলাৰ পাছতো কিন্তু এই মুহূৰ্তলৈকে কোনো ধৰণৰ তেনেকুৱা সংসূত্ৰ লাভ কৰিবলৈ সক্ষম হোৱা নাই এনেদৰে সকলো লোক এতিয়া সমস্যাৰে যুঁজি যুঁজি জীয়াই থাকিবলগীয়া হৈছে আপোনাৰ ওচৰলৈ আহিছোঁ কি হৈছে পুৱাৰে পৰা কেনেকুৱা হৈ আছে পুৱাৰে পৰা আৰু উৎপাত হৈছে বেছিকৈ গোটেই গাই গৰু মানে মানুহ জানো চব ডুবি খোৱা বোৱাটো নাই প্ৰশাসনতো খালি নামেই মাত্ৰ আছে ৰিলিফৰ দিয়া ব্যৱস্থা কৰা নাই নেকি নাই বৰ্তমানলৈকে একো হোৱাই নাই ৰিলিফৰ ব্যৱস্থা নথকাৰ কথাই কৈছে পলাশ এই ৰাস্তাও ডুবিছে মেইন ৰোড হয় ৰিলিফৰ তেওঁলোকে এইখিনি যিসকল ৰাইজ আছে বাকৰি দলনি গাঁও পঞ্চায়ত এইসকল ৰাইজে তেওঁলোকে ৰিলিফ নোপোৱাৰ অভিযোগ তুলিছে কিন্তু আশ্ৰয় শিবিৰত ইতিমধ্যে ৰিলিফসমূহ বিতৰণ কৰি থকা আমি দেখা পাইছোঁ কিন্তু এই যিসমূহ সাধাৰণ ৰাইজ যিসমূহ ঘৰৰ ভিতৰতে কোনোৱে চাং পাতি বাস কৰি আছে কোনোৱে চকীৰ ওপৰত আশ্ৰয় লৈ আছে তেনে লোকসকলক কিন্তু এই মুহূৰ্তলৈকে তেওঁলোকে চাউল দালি এমুঠিও লাভ কৰিবলৈ সক্ষম হোৱা নাই বুলি পৰিস্থিতি খুব জটিল হৈ গৈ আছে আপুনি আমাক দৃশ্য দেখুৱাই গৈ থাকক আৰু সেয়া কিছু কিছু লোকক সেয়া নাৱেৰে উদ্ধাৰ কৰি থকা হৈছে ইফালে শিৱসাগৰৰ যদি আমি গহপুৰৰ দৃশ্য আমি দেখুৱাই গৈ থাকিম শিৱসাগৰৰ দিচামুখতো অধিক জটিল হৈ পৰিছে বান পৰিস্থিতি তৃতীয় দিনা ব্ৰহ্মপুত্ৰৰ বাহনী পানীৰ তলত দিচামুখৰ অফলা মাজৰবাৰী লিগিৰবাৰী টিয় বস্তি আদিকে ধৰি কেইবাটা অঞ্চল ওখ ওখ চাংঘৰসমূহ ডুব যোৱাৰ উপক্ৰম হৈছে বাহনী পানীত এক ৰিপৰ্ট আগবঢ়াইছে আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ শিৱসাগৰ জিলাৰ কোঁৱৰপুৰ মৌজাত বান পৰিস্থিতি অধিক ভয়ংকৰ আৰু জটিল হৈ পৰিছে ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে বহু সংখ্যক গাঁও ইতিমধ্যে প্লাবিত কৰিছে আৰু মই বৰ্তমান উপস্থিত আছোঁ ঐতিহাসিক দিচাংমুখৰ অফলাত আৰু এই অফলা অঞ্চল সম্পূৰ্ণ বৰ্তমান ব্ৰহ্মপুত্ৰৰ পানীয়ে বাহনী পানীয়ে বুৰাই পেলাইছে এয়া মই দেখুৱাইছোঁ মিচিং জনগোষ্ঠীয় লোকসকলৰ যিবিলাক চাংঘৰ আছিলে সেই চাংঘৰবোৰ আমি জানো যে যথেষ্ট ওখ হয় মোৰ কাষত বৰ্তমান এইসকল ভুক্তভোগী আছে কি ধৰণৰ সমস্যা পৰিছে পানী কেনেকুৱা অৱস্থা আমাৰ মানে পানী জুকি ঘৰটো বনোৱা নাই বহুত ওখকে বনাইছিলোঁ এতিয়া পানী কোনো বেলো নাইকিয়া হ'ল চাং ডুবি গ'ল আমাৰ টকা মেলা সুবিধা নাই হয় আমাক প্ৰতিপে সেই দৃশ্য দেখুৱাইছে আনহাতে সেয়া পলাশ ফুকনৰ সৈতে আমি আছোঁ গহপুৰৰ পৰা সংযুক্ত হৈ পলাশ দেখিছোঁ ইয়াত এগৰাকী মহিলাক উদ্ধাৰ কৰি অনা হৈছে নাওখনত হয় এনেদৰে আচলতে প্ৰতিটো মুহূৰ্তত উদ্ধাৰ অভিযান চলি আছে যোনে যেনেকৈ পাৰে নিজৰ যি টুলুঙা নাও সেই টুলুঙা নাৱত হ'লেও গাঁৱৰ ৰাইজ একত্ৰিত হৈ এনেদৰে পাৰলৈ আহিছে এছ ডি আৰ এফে আনি আছে মুঠৰ ওপৰত পৰিস্থিতি ভয়াৱহৰ পৰা ভয়াৱহৰ দিশে গতি কৰি আছে ৰাইজৰ এক প্ৰকাৰ দুখ কোলাই পাচিয়ে নধৰা হৈছে মোৰ সতীৰ্থই দেখা পায় মোৰ নাৱৰ পৰা কেনেদৰে এই সকল মহিলা তেওঁলোক নামিবলগীয়া এক অৱস্থাৰ সৃষ্টি হৈছে কাৰণ ঘৰত তেওঁলোকৰ মানুহ ডুব যোৱা পানী ঘৰত কেনেকৈ থাকিব কি কৰিব এনেদৰে আসলতে মুঠৰ ওপৰত জেনে তেনে পাৰলৈ আহিছে যি কোনো প্ৰকাৰে সকলোৰে এটাই চেষ্টা যে পাৰলৈ কেনেকৈ আহো সকলোৰে মনত হেতুৱে আহা কাৰণ ঘৰৰ ভিতৰত অজস্ৰ পানী এই মুহূৰ্তত এই তুলুঙা নাও এনেদৰে বিপদ সংকুলভাৱে কিন্তু তেওঁলোক আহিবলগীয়া হৈছে এছডি বোট মাত্ৰ এই মুহূৰ্তলৈকে এখনহে আমি ইয়াত দেখা পাইছোঁ কিন্তু ইয়াত কমেও ৪-৫খন এছডিএফৰ বোট ইয়াত প্ৰয়োজন আছিল কাৰণ প্ৰায় অৰ্ধশতাধিক গাঁও এইফালে অৰ্ধশতাধিক গাঁও প্লাবিত হৈ আছে সেয়া লোকসকলে যেনেকৈ যাৰ নাও পাইছে তুলুঙা নাৱত এনেদৰে আহিছে আৰু এনেদৰে আহোঁতে যোৱা নিশা এটা ঘটনা সংঘটিত হ'ল যাৰ ফলত এজন ২২ বছৰীয়া যুৱকে সলিল সমাধি হৈ আছে এই মুহূৰ্তলৈকে এছডিএফৰ নাৱৰ সংখ্যা ইয়াত কিন্তু স্পীড বোটৰ সংখ্যা বৃদ্ধি কৰিব লাগিছিল কালি ৩খন নাৱে চলাইছিল কিন্তু এই মুহূৰ্তলৈকে কিন্তু এখন নাৱে ইয়াত উদ্ধাৰ অভিযান অব্যাহত ৰখা পৰিলক্ষিত হৈছে যাৰ ফলত এনেদৰে তুলুঙা নাৱত তেওঁলোক বিপদসংকুলভাৱে যাতায়াত অব্যাহত ৰাখিবলগীয়া হৈছে আৰু এই মুহূৰ্তত কিছু আগত এখন স্পীড বোট আহি আছে তাত হয়তো এগৰাকী গৰ্ভৱতী মহিলাক তেওঁলোকে উদ্ধাৰ কৰি অনা খবৰ আমি লাভ কৰিছোঁ এই মুহূৰ্তত আমাৰ দিশে গতি কৰি আছে আৰু মই কৈছোঁ যে কোনো প্ৰশাসনৰ ইয়াত তুলুঙা নাৱৰ পাৰ্মিশ্যন নাই চলোৱা কিন্তু ৰাইজ উপায় নাই কি কৰিব বোট এখন আহিছে মাত্ৰ এই মুহূৰ্তলৈকে ৩-৪-৫খন বোটৰ ইয়াত স্পীড বোট প্ৰয়োজন আছিল কিন্তু কোনো ধৰণৰ তেনেকৈ দেখা নাই এখন বোটে পোৱাৰ পৰা তেওঁলোকে অহৰহ চেষ্টা চলাই আছে উদ্ধাৰ কৰিবলৈ আৰু যাৰ যেনেকৈ পাৰে তুলুঙা নাও লৈ তেওঁলোক আহি থাকিবলগীয়া এক অৱস্থাৰ সৃষ্টি হৈছে নাৱত নাৱেদি পানী সিঁচি আৰু কিছু আগলৈ দেখাব কৰিম এখন স্পীড বোট আমাৰ দিশে এই মুহূৰ্তত আহি আছে তাত এগৰাকী নিশ্চয় গৰ্ভৱতী মহিলা আহিছে আমি তাৰ পৰা খবৰ লাভ কৰিছোঁ আমি দেখাব পাৰিম কিছু মুহূৰ্তৰ পাছতে পোনপটীয়াভাৱে কিমান সমস্যা হৈছে ৰাইজৰ ঘৰত থাকিব পৰা নাই খাবলৈ তাত দূৰ শান্ত নোহোৱা হৈছে হাহাকাৰ লাগিছে আৰু সম্পূৰ্ণৰূপে বিধ্বস্ত এটা অৱস্থা চাৰিওফালে বিদায় লৈছো আপোনাৰ পৰা পলাক ধন্যবাদ সময়খিনিতে আন এটা বিৰতিৰ এইটো মাইথান ষ্টিল নহয় ওচৰ চুবুৰীয়া সকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল বিশাল শতক পিছলৈ গৈ এক অবিস্মৰণীয় ক্যাচ ধৰি কপিল দেৱে ভাৰতক দিছিল ফাইনেল জয়ৰ সোৱাদ ক্ৰীড়াপ্ৰেমীৰ মানৱ পটত থাকি যাব দুই ক্ৰিকেটাৰৰ ছবি কালিৰ সূৰ্যকুমাৰৰ ক্যাচে যেন ক্ৰীড়াপ্ৰেমীৰ মনত পুনৰাই উজ্জীৱিত কৰিলে পূৰ্বৰ সেই খেলৰ সেই স্মৃতি If you ask about Surya's catch, he would have already taken 50 catches in the practice like that. But in a match, when that moment comes, it's his decision and the awareness of rope. Tan still nahoy. Oh, sir, Suburiya hokole logaise. Strong mane. Might and steel. তৃতীয় দিনা অপৰিৱৰ্তিত হৈ আছে তিয়কৰ বান পৰিস্থিতি এটুপি খোৱা পানী এমুঠি ভাতৰ কাৰণে হাহাকাৰ কৰিবলগীয়া হৈছে বানাক্ৰান্তই বানেৰে মোকাবিলা কৰিবলৈ যোৰহাট জিলা প্ৰশাসন হস্তম হৈ আছে বুলি কৈ আহিছে কিন্তু এই পৰ্যন্ত যোৰহাট জিলা প্ৰশাসনে ব্যৱস্থা কৰা নাই খাদ্য সামগ্ৰী যোগানৰ কোন শিশুৰ পৰা কেনেকৈ তেওঁলোকে এই মুহূৰ্তত আছে একেলগে তেওঁলোকে থাকিবলগীয়া হৈছে কাৰণ বিকল্প নাই খুব উজাৰিছে ভোকে লঘোণে দিন পাৰ কৰা বানাক্ৰান্তই একেদৰে কোনো ধৰণৰ স্বাস্থ্য সেৱাৰো ব্যৱস্থা কৰা হোৱা নাই তিয়কৰ গৰুৱাল চুঙি বান শিবিৰত বানাক্ৰান্তৰ হাহাকাৰ অৱস্থা এক ৰিপৰ্ট আগবঢ়াইছে আমাৰ সাংবাদিক তিয়কৰ দিগন্ত হাজৰিকাৰ মই এটা শিবিৰলৈ এই মুহূৰ্তত আহি আছোঁ এখন তুলুঙা নাৱেৰে যিটো শিবিৰ আছে গৰুৱাল চুঙি প্ৰাথমিক বিদ্যালয়ৰ যিটো শিবিৰ সেই শিবিৰলৈ আহিছোঁ ইয়াতে প্ৰায় 40টা পৰিয়াল এইখন প্ৰাথমিক বিদ্যালয়ত আছে কিন্তু তেওঁলোকে যিহেতু কালিৰ দিনৰ ভাগতে তেওঁলোকৰ ঘৰ বাৰী সকলো পানীৰ তলত ডুব গৈছে মই তেওঁলোকৰ প্ৰতিক্ৰিয়া ল'ম ইয়াত কিমান পৰিয়াল আছে প্ৰায় 40টাতকৈ অধিক পৰিয়াল ইয়াত আছে মানে গৰুৱাল চুঙি গাঁৱৰ মানে প্ৰায় সংখ্যক মানে 40টা পৰিয়ালে ইতিমধ্যে গৰুৱাল চুঙি প্ৰাথমিক বিদ্যালয়ত যোৱা কালিৰ পৰা Hondiar Pra yet Mane Bahostan is a Basse, yet Kokol look Ecologase. As a Zukin, Hinder me at Akako besides Jose, Zeta Banpania Hise, Banpania or Har Logeloge, Prohakone, already Zane, there Bormoputor Pani Bahia Hise, Babino Zazino di Pani Bahia Hise, Ipaladi Tamul Sigahoi Babe to Bezos Sigahoi, Mane Meleng Sigadi Pani Huma Hise, he got into Prohakone Bogota, Prohakone Zane, Zonar Prasotu. আজি পর্যন্ত এতিয়ালৈকে প্ৰশাসনে এই সকল লোকৰ ওপৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই যোৱা কালি তেওঁলোকৰ ঘৰত পানী সোমালে পানী সোমাৰ ফলত খৰখৰে আপোনালোকে দেখিছে খৰখৰ লৰাছালি আহি মাক দেউতা খৰখৰ লৰাছালি লৈ আহি এই স্কুলখনতে তেওঁলোক আছেহি কিন্তু এই সকলৰ প্ৰতি যেনে ধৰে ব্যৱস্থা প্ৰশাসনে কৰিব লাগিছিল যা স্থানীয় বিধায়ক গৰাকী যেনে ধৰে ব্যৱস্থা কৰিব লাগিছিল সেয়া কিন্তু এতিয়া পৰ্যন্ত কৰা পৰিলক্ষিত হোৱা নাই কোনো ধৰণৰ ব্যৱস্থা কৰা নাই মই বাইদেউ আপুনি আপোনাৰ ঘৰ তল গৈছে ঘৰ তল গল Kali Tolgol, Kali Tolgol. Kali Tolgol. Itia Yate Kali Kalipura. Kalapasia, Lebonako. A Prohakon Manua is an I Kunohana. Itia Luke, Kapnoke Kiba Pison. Nakopon, I mean, is there a Kalib had Bonavan, Hola Kalinakalo, Kalidosta, the Kov of Saudi of Hanikasi. A Saulay, yep. Nah. Saulay. Nah. A Kuapani Kopra Pasi. Kuapani Kali, my Gopazi to Pania, his Hepani to Kalua, Itanae, the dear Tibol Sibola, Tia Pimana. Tubel Tolgues. Abnalco Horror Hocolobus to Panic Dugus. Some toss of Gola, Hevela Pala Potocamas and Hoven or Panic and Samana. Manueta Conda told Sierra Saposo Hamilton of Kisman Bosutias. The negative. By do Abnalco Hortol Gose. Bostubani to Libulan Napali. Nepal, Kali Kalia, Kalia, Ratia, Dostalakayat Bustu, Anania Kuyas. A cook Bustu, Honifakatu, the Kuaba Hosene, a coquine. A senna, Saul Pat, Ebila, Pasuaya, Divopana, Abnoko Koradubu, Koraduas, Manpan. Saul Pat Tolbus, Saul Pat Tolbus, also Kumago, Lobos to Banyakuna. Yate Abnoko Gaur Kiman Purialas, a solista, as a solista for Yelson. Prohakon কোনো লোক নাই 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 কোনো আহা নাই লাগিব আমি 10টা বজালৈকে খোৱা নাই খোৱা পানী নাই কি বলে তল গল না টেপ পানী আহা নাই লাইন কাটি দিলে ঘৰপা পানী আহা আনিছিলো না টেপ পানী ৰাতিপুৱা হেকা ধৰি আনি পাই আছো ধৰফলা কৰিছো ধন্যবাদ জনাইছো এআই হৈছে বানাক্ৰান্তৰ উচুপনি আৰু এনে ধৰণে মই আকৌ কৈছো যে Brahmaputra, Bortomanor, Jolostor, Sthir Gotit Ahise Jodiu, Kintu, ei porjonto Kintu, Jihokol Banakranto, Sei Banakrantor, Ji Dukh ba Teolokor Ji Dukh Durgoti, Sei Durgoti Koma Nai. Subriya Rajya Arunachal Pradesh aru Rajyakhonor hoi thoka mukhalhar borokhonor pholot Rongapara ekangkho thai srishti hoise banor. Nikhare pora hua borokhonor pholot Rongaparar urohi loga Mainasri hongjugi he pothor oporedi probal putor pani bagori ase jar poriprekitot hongkito hoi porise rice hongkito hoi ase. Potswat thoka poki culvert oporedi pani bagorar pholot jatayat byabostha hompurno bhabe bondho hoi porise prottek bochore urohi gat thoka ji poki culvert তাৰ ওপৰেদি পানী বাগৰে ক্ষতি সাধন কৰাৰ লগতে পথৰ এটা অংশ বাহনী পানীয়ে খহায় লৈ যায় যাৰ ফলত ৰাইজ আৰু ছাত্ৰ ছাত্ৰীসকল তেওঁলোক যাতায়াতৰ নামত চৰম দুৰ্ভোগ ভুগিবলগীয়া হৈছে আমাৰ এই জামুগুৰি অন্তৰ্গত আমাৰ 1 নং খলিয়ামাৰী আৰু 2 নং খলিয়ামাৰী যেটো আমাৰ সংযোগী পথ বৰ্তমান পানীৰ যি মানে কোবাল এৰিয়াত বৰ্তমানে মানে ভাঙি উঠি গৈছে গতিকে বৰ্তমান আমাৰ এই এখন দুইখন গাঁৱৰ মাজত যাতায়াতৰ মানে ব্যাহত হৈছে আৰু ইয়াৰ বৰ্তমান যি পৰিস্থিতি দেখা দিছে যে আমাৰ আৰু কিছু সময় পিছলৈকে আমাৰ ইয়াৰ গৰু ছাগলী বা মানুহৰ কি অৱস্থা হ'ব সেইটো আমি বৰ্তমানলৈকে বহুত ৰাইজ সংকিত হৈ আছে গতিকে যিকোনো প্ৰকাৰে কিবা এটা কৰি যদি প্ৰশাসনৰ ফালৰ পৰা কিবা কৰি যদি এই মানুহখিনিৰ যাতায়াতৰ কিবা এটা সুবিধা কৰি দিবৰ কাৰণে আমি অনুৰোধ জনাইছো এটা পুনৰ সাহক হেডলাইনছ টপ হেডলাইনছ আগবঢ়াইছে